পুনৰ নতুন এটা ভিডিঅ'তে মই ধনফুকনৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি লৈছোঁ এটা টেষ্টি চিকেন ৰেচিপি মানে মচুৰ দাইলৰ সৈতে। আৰু যিসকলে মচুৰ দাইলৰ লগত মাংস খাইছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ইয়াৰ কাৰণে লোৱা সামগ্ৰীখিনি হৈছে আধা কেজি মই ব্ৰইলাৰ মাংস লৈছোঁ, লগত মচুৰ দাইল বাটি, আৰু ইয়াত মছলাত আছে 2 চামুচ ধনিয়া লৈছোঁ, 2টা শুকান জলকীয়া, লগত পকা জলকীয়া 3টামান লৈছোঁ, নহৰু, পিঁয়াজ 2টা, হালধি এচামুচ আৰু ধনিয়া এচামুচ, লগত আছে গৰম মছলা মানে চিকেন মছলা। আৰু ইয়াৰ কাৰণে কি মানে কেনেকৈ বনালোঁ সকলোখিনি ষ্টেপ বাই ষ্টেপ শেষলৈকে চাব, তেতিয়াহে গম পাব। আৰু যিসকলে মানে মচুৰ দাইলৰ লগত মাংস খাইছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি আজি মোৰ ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব। আৰু মছলাখিনি মই চব ধুনীয়াকৈ পিচি লোৱাৰ পিছত এখন নন ষ্টিক কেৰাহী পাতি দিলোঁ। আৰু তাত এতিয়া মই তেলখিনি গৰম হোৱাত পিঁয়াজখিনি আৰু লগতে মই যোনখিনি মছলা পিচি ৰাখিছিলোঁ সেইখিনি এড কৰি দিম। আৰু এইখিনি ল' ফ্লেম মানে 5 পৰা 10 মিনিট ভাজি ল'ম, যেতিয়ালৈকে পিঁয়াজৰ আৰু যোনখিনি ধৰি লওক গোটা মছলা আছিলে পেষ্টটো গোন্ধ নাযায় তেতিয়ালৈকে। আৰু যোনখিনি মই গুড়ি মছলা আছে সেইখিনিতো মই এচামুচমান পানী এড কৰি পেলাই ধুনীয়াকৈ এইখিনি মিক্স কৰি লৈছোঁ। আৰু এইখিনিও ইয়াতে দি দিম। আৰু যোনখিনি মোৰ মছলা আছিলে সম্পূৰ্ণভাৱে সিজি উঠিলেগৈ, আৰু উঠাত মই এইখিনি মছলাখিনি এড কৰি দিছোঁ। আৰু আপোনালোকে বহুতে হ'বলা ধৰি লওক খাইছে যদি কমেণ্ট কৰিব, আৰু যদি নাই খোৱা বা ট্ৰাই কৰিব, খাবলৈ বহুতো ধুনীয়া হয়। আৰু ৰুটি আৰু ধৰি লওক আপোনালোকে ভাতৰ লগতো খাব পাৰে এই ৰেচিপিটো। আৰু যোনখিনি মোৰ মচুৰ দাইল আছে এটা প্ৰেছাৰত দি লৈছোঁ, লগত এটা বিলাহী আছে, আৰু মই এইখিনি চিটি দিয়ালৈকে মাৰি ল'ম। আৰু মই 3টা প্ৰেছাৰ চিটি মৰাৰ পিছত বন্ধ কৰি লৈ পেলাই মাংসখিনিও সিজি আছে, আৰু সম্পূৰ্ণভাৱে মোৰ দাইলখিনিও ৰেডি হ'ল। আপোনালোকক দেখুৱাইছোঁ, চাওকচোন কিমান এনেকুৱা গ্ৰেভি নিচিনা কৰি ল'ব। আৰু মাংসখিনি পোৱা সিজাৰ পিছত আপোনালোকে যোনখিনি দাইল বনাইছিলে সেইখিনি এড কৰি দিব। আৰু এবাৰ ট্ৰাই কৰি চাবচোন এনেকুৱা ইউনিক ধৰণৰ ৰেচিপিবোৰ, আৰু খাবলৈ বহুতো টেষ্টি হয়, সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু যদি মোৰ ভিডিঅ'বোৰ মানে নতুন ভিডিঅ'বোৰ মোৰ চেনেলটো চাব বিচাৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, তেতিয়াহে চাব পাৰিব। আৰু যোনখিনি মোৰ মচুৰ দাইল আছিলে সেইখিনি এড কৰি দিলোঁ, আৰু সিজিও উঠিলে। আৰু লগতে ইয়াত এচামুচ মই গৰম মছলা দি দিছোঁ শেষত। আৰু মোৰ দাইলখিনি সম্পূৰ্ণভাৱে হৈ যোৱাৰ পিছত ইয়াত মই নগা ধনিয়া এড কৰি দিছোঁ। আৰু নগা ধনিয়া দিলে খাবলৈ মানে টেষ্টটো বহুত ধুনীয়া হয়, মানে গোন্ধটো, সেইকাৰণে এড কৰি দিলোঁ। আৰু ফাইনেলি মোৰ যোনখিনি মচুৰ দাইলৰ সৈতে মাংস আছিলে ৰেডি হৈ গ'ল, আৰু মই বাতি এটা চাৰ্ভ কৰি দেখুৱাইছোঁ। আপোনালোকে গমে ভাতৰ লগতো মানে খাব পাৰে, আৰু ৰুটিৰ লগতো খাব পাৰে। আৰু মোক খাবলৈ ভাল হোৱাৰ কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু যিসকলে খাইছে কমেণ্ট কৰি জনাব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, নতুন ভিডিঅ' আপলোড কৰিলে পোনপ্ৰথমে চাবলৈ পায়। আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, নেক্সট ভিডিঅ' লগ পোৱাৰ কাৰণে বাই বাই।